মানৱতাক পদানত কৰা এক নৃশংস কাণ্ড। পাহান পুত্ৰৰ বৰ্বৰতাৰ বলি বৃদ্ধ পিতৃ মাতৃ, ঘৰত আবদ্ধ কৰি বৃদ্ধ পিতৃ মাতৃক অগ্নিসংযোগ। অবৰ্ণনীয় এই নিষ্ঠুৰ কাণ্ড সংঘটিত কৰি পলায়ন অসুৰ পুত্ৰৰ, নগৰ বেৰাত চাঞ্চল্য। সভ্য সমাজৰ প্ৰতিজন লোকৰ বিবেকক জোকাৰি যোৱা এক ভয়ংকৰ ঘটনাৰ সাক্ষী হৈ ৰ'ল নগৰ বেৰা। মানুহৰূপী এইটো অমানুহৰ বলি বৃদ্ধ পিতৃ মাতৃ। চাওক এই দৃশ্য, জুইৰ লেলিহান শিখাই কিদৰে আগুৰি ধৰিছে বাসগৃহটো। টপ টপকৈ কেৱল জ্বলিছে জুই। আপোন গৃহতে বৃদ্ধ পিতৃ মাতৃক আবদ্ধ কৰি পুত্ৰই এইদৰেই জ্বলাই দিলে ঘৰটো। পাহান পুত্ৰই প্ৰথমে ঘৰৰ ভিতৰত পিতৃ মাতৃক আবদ্ধ কৰিলে অগ্নিসংযোগ। এই ভয়ংকৰ ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিল বৃদ্ধ দম্পতীৰ। তাত তিৰিটা গুচি গৈছে, যাই পেলাই আমাক ডিষ্টাৰ্ব বিচাৰে, খালি আহি ৰাতি দিন আমি আনি দিব লাগে। তোহাক তৰ্ক লাগি গৈছে, আমি আৰু কি কৰি আনি দিম, আৰু মাৰবা খেদি আহে আমাক। সেয়ে আপোনালোকক ভিতৰত থৈ জুই লগাই দিয়ে, কেনেকৈ আপোনালোকে? আমি বেৰা ভাঙি ওলাই আহিছোঁ, সন্ধ্যাতে আহি কৈছে তোহাৰ ঘল গল ছিঙিম। ঘৰৰ ভিতৰত আহি এনা বকি বকি কান্দি কান্দি জুই লগাই দিছে। আমি বেৰা চেৰা ভাঙি কিবা কৰি দুয়োটাই ওলাইছোঁ। পিতৃ মাতৃৰ অভিযোগ, কিছুদিন পূৰ্বে কুলাংকাৰ পুত্ৰৰ ৰাজীৱক এৰি গুচি যায় পত্নীয়ে, আৰু এই ঘটনাৰ সৈতে পিতৃ মাতৃৰ জড়িত থকাৰ সন্দেহত নিষ্ঠুৰ পুত্ৰই সংঘটিত কৰিলে এই নিদাৰুণ কাণ্ড। নগৰ বেৰাৰ যোগীপাৰাত সংঘটিত এই নৃশংস কাণ্ডই সৃষ্টি কৰিছে তুমুল প্ৰতিক্ৰিয়াৰ। তাক জেলত থব লাগে, মোৰ মতাই দিম, তাক কাটি তিন খুটা কৰি নদীত আঁতৰি দিব লাগে। মই একে কৈছোঁ বাপা, মোৰ দুটিন দুটা বেটা আছে, এটা মোৰ এই দুটা লৈ মৈ যাব লাগে। তাহাৰ আগত বাপাক তাক গলত টিপি ধৰে বাপা, যেন পলাইছে। মায়েক দুটাকো ঘৰৰ ভিতৰত থৈ দিছে, কাঠি দি কাঠি দি থৈ সেনে ধুনীয়া অত্যাচাৰ কৰি আছে। কৈছে মোৰ মাইকীক আনি দি, আনি দিবা নোৱাৰা যদি তোহাক গল টুকুৰে দিম, আজি তোহাক ঘৰ জ্বলাই দিম। তাৰপিছত সেনেকৈ কৈ সেনে সি তাৰমানে অলপ প্ৰস্তুত থাকি আমি জ্বলাইয়ে দিলে। বৃদ্ধ পিতৃ মাতৃক জ্বলাই নিঃশেষ কৰিবলৈ বিচৰা পুত্ৰ এতিয়া পলাতক। সভ্য সমাজক লজ্জানত কৰা দানৱৰূপী পুত্ৰক শীঘ্ৰেই কৰায়ত্ত কৰি শাস্তিৰ দাবী স্থানীয় লোকৰ। পাহান পুত্ৰৰ এনে অমানৱীয় কাণ্ডই পুনৰবাৰ প্ৰমাণ কৰিলে বৃদ্ধ অৱস্থাত কিদৰে অৱহেলিত হৈছে মানৱতা। নগৰবেৰাৰ পৰা সঞ্জীৱ কুমাৰ দাস, নিউজ লাইভ।